নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজত আজি মই আকৌ অসমীয়া ছাবজেক্টখন আনিছোঁ কাৰণ যিসকল ছাত্ৰ ছাত্ৰীয়ে দুহেজাৰ চৌব্বিছ চনত এছ এল চি এক্সাম দিব সেইসকল ছাত্ৰ ছাত্ৰীসকলৰ বাবে তোমালোকৰ পদ্যাংশৰ যিটো ছাত্ৰ জীৱন সমাজসেৱা আৰু ভাৰতীয় সংস্কৃতি আছে ছয় নম্বৰ সাত নম্বৰ যি দুটা চেপ্তাৰ আছে দুটা চেপ্তাৰৰ পৰা তোমালোকক আজি মই কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন অথবা ইম্পৰ্টেণ্ট প্ৰশ্ন দেখুৱাই যাবলৈ চেষ্টা কৰিম দুহেজাৰ চৌব্বিছ চনৰ কাৰণে গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা আৰু যদি তোমালোকে আমাৰ এই চেনেলটো নতুনকৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু তোমালোকৰ লগৰ ভণ্ডি বান্ধিবলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা এতিয়া তোমালোকক মই ছাত্ৰ জীৱন আৰু সমাজসেৱা আৰু লগতে ভাৰতীয় সংস্কৃতিৰ যি দুটা পাঠ আছে দুটাৰ পৰা দেখুৱাই যাম প্ৰথমটো হৈছে ছাত্ৰ জীৱন আৰু সমাজসেৱা লিখক হৈছে ডিম্বেশ্বৰ নেওগ এতিয়া ইয়াৰ পৰা কি কি প্ৰশ্ন আছে তোমালোকৰ কমন সেইকেইটা তোমালোকক দেখুৱাই যাবলৈ চেষ্টা কৰিম তোমালোকে স্ক্ৰীপ নগৰাকৈ চাই থাকিবা তোমালোকক এটছ আ ক্ৰথ অফ দ্য এছামিয়া লেংগুৱেজ কোনে লিখিছিলে যদি পৰীক্ষাত প্ৰশ্নটো আহি যায় লিখিব লাগিব তোমালোকৰ ডিম্বেশ্বৰ নেওগে তাৰপিছত যদি পৰীক্ষাত আহি যায় ডেম ডেউকা মানে কি জেকা ঠাইত হোৱা এবিধ ৰহাল বিজলুৱা ক্ষুদ্ৰ গছ আৰু পেন্দুকণা মানে নিচেই সৰু এইখিনি আহিব পাৰে আৰু যদি পাৰা তোমালোকে এক নম্বৰৰ গোটেইকেইটা তোমালোকে শিকি থ'বা কাৰণ ইয়াৰ পৰা যিকোনো দুটা প্ৰশ্ন পৰীক্ষাত কাটি দিয়া প্ৰত্যেক বছৰতেই গতিকে ইয়াৰ পৰা মই কমন নিদিওঁ যদি শিকিবলগীয়া আছে তোমালোকৰ দুই নম্বৰটো শিকিব লাগিব ছাত্ৰ জীৱনৰ প্ৰকৃত উদ্দেশ্য সফল কৰিবলৈ ছাত্ৰসকলে শিক্ষাৰ সময়ছোৱাত কেনেবোৰ পন্থা অৱলম্বন কৰিব পাৰে দেশবাত ব্ৰদ্ধনত বহুমুখী শিক্ষাৰ প্ৰয়োজনীয়তা সম্বন্ধে আলোচনা কৰা এইটো এটা আৰু তিনি নম্বৰ যিখিনি আছে এইটো লাগিব আৰু ছয় নম্বৰ ক'তো লাগিব কমাৰ শালত গঢ়িবলৈ হ'লে আগতে জুইশালত গৰি চাব লাগে সাঁতুৰিবলৈ শিকিবলৈ হ'লে পানীত ননমাকৈ নহয় এইটো দুহেজাৰ তেইছ চনত কাটিছিল এইটো নালাগে তোমালোকৰ এইবাৰ চৌব্বিছ চনৰ কাৰণে নালাগে যদি পালা যদি পাৰা ছয়ৰ কটো শিকিলে কোমলোকৰ বহুত ইম্পৰ্টেঞ্চ আছে এইখিনি ইয়াৰ পৰা এইটো শিকিবা আৰু আছে এতিয়া হৈছে ভাৰতীয় সংস্কৃতি লিখক হৈছে হেমবৰুৱা তাৰ পৰা কি কি আছে চাই দি আছোঁ হেমবৰুৱাৰ পৰা আহিব পাৰে বালিচন্দা মনময়ৰী আধুনিক সাহিত্য এইখিনি তোমালোকৰ অলপ চাব লাগিব তেওঁ ৰচনা দুটা আহিব পাৰে বালিচন্দা কোনে লিখিছিলে বা মনময়ূৰী কোনে লিখিছিলে বা ৰচনা দুটা লিখিবলৈ আহিব পাৰে বা এটা আহিব পাৰে বালিচন্দা মনময়ূৰী আৰু আহিব পাৰে দ্য ৰিট ৰাইবাৰ এণ্ড ব্ল'হিল কোনে লিখিছিলে তোমালোকৰ আহিব পাৰে হেমবৰুৱা এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন দ্য ৰিট ৰাইবাৰ এণ্ড ব্ল'হিল তাৰপিছত তোমালোকৰ পচুৱ আলোচনী কোনে সম্পাদনা কৰিছিল পচুৱ আলোচনীটো এইটো পচুৱাটো এইটো আহিব পাৰে ঊনৈছশ বাসত্তৰ চনত ধুবুৰীত অনুষ্ঠিত হোৱা অসম সাহিত্য সভাৰ অধিৱেশনৰ সহযোগ্ব আছিল কোন আছিল মানে কিমান চনত আছিলে এইটো এটা আহিব পাৰে হেমবৰুৱা আছিলে এইখিনি তোমালোকে চাব লাগিব ভালদৰে আৰু কিটছৰ বিষয়ত অলপ আহিব কিটছৰ সম্পূৰ্ণ ৰূপটো আহিব পাৰে পুৰা নাম হৈছে জন কিটছ আৰু পণ্ডিত ৰাহুল সংস্কৃতায়ন আচল নাম তেওঁৰ মানে পণ্ডিত ৰাহুল সংস্কৃতৰ আচল নাম কি আছিলে কেদাৰনাথ পাণ্ডে আৰু তোমালোকৰ মানে মধ্য এছিয়া ইতিহাস লিখি সাহিত্য অকাডেমী বঁটা লাভ কৰিছিল কোনখন ই মানে কোনখন ইতিহাস লিখি মানে সাহিত্য লিখিত অকাডেমী বঁটা লাভ কৰিছিলে মধ্য এছিয়া ইতিহাস বা মধ্য এছিয়া সাহিত্য একাডেমী বঁটা কোনে লিখিছিলে মানে মধ্য এছিয়া যিটো ইতিহাস আছিলে সেইটো কোনে লিখিছিলে পণ্ডিত ৰাহুল সংস্কাৰায়ন আৰু ফ্ৰম বল কাটগংগা কাৰ ৰচনা এইটো এটা ইম্পৰ্টেণ্ট পণ্ডিত ৰাহুল সংস্কাৰায়ন এইখিনি এতিয়া ইম্পৰ্টেণ্ট চাব লাগিব আৰু এয়া চোৱা দুই নম্বৰটো শিকিবা আৰু চাৰি নম্বৰটো শিকিবা অঁ চাৰি নম্বৰটো চেইছ চনত কাটিছিলেতো নালাগে দুই নম্বৰটো শিকিলেই হ'ল ইয়াৰ পৰা ছয় সাত এঘাৰ বাৰ নম্বৰ শিকিবা ছয় সাত এঘাৰ বাৰ আৰু তেৰ নম্বৰটো লাগিব পোন্ধৰ নম্বৰটো লাগিব ওঠৰ নম্বৰটো শিকিবা আৰু বিছ নম্বৰ কটো শিকিবা কটো তেইছ চনত কাটিছিলে এইকেইটা ইয়াৰ পৰা শিকিব লাগিব আজি এইখিনিতে সমাপ্ত কৰিলোঁ ধন্যবাদ